অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকলৈ স্বাগতম জনাই আজি পৰিমিতিৰ পঞ্চম খণ্ডটো তোমালোকলৈ আগবঢ়াইছোঁ। তোমালোকে খুব মন দি চাবা আৰু শুনিবা। আজি মই 11.2 অনুশীলনীত থকা চুঙাৰ মুঠ পৃষ্ঠৰ কালি উলিয়াবলৈ শিকাম। চুঙা এটাৰ পৃষ্ঠ কালি উলিয়াবলৈ কিয় শিকিব লাগে তাক তোমালোকে জানি লোৱাচোন। প্ৰথমতে তোমালোকে ইয়াৰ আগৰ ভিডিঅ'ত মই কি পাইছিলা যে কোঠা এটাৰ ৰং বেৰত ৰং দিলে কিমান খৰচ পৰিব সেই বিষয়ে জানিবৰ কাৰণে কোঠাৰ কালি বেৰবোৰৰ কালি উলিয়াবলৈ শিকিছিলা, নহয় বাৰু পৃষ্ঠৰ কালি উলিয়াবলৈ শিকিছিলা। কিন্তু আজি চুঙাকৃতি যদি মানে চুঙাকৃতি মানে বুজি পাইছা নহয় ঘূৰণীয়া খুটা এটাৰ ৰং দিয়াত কিমান খৰচ পৰিব তাক জানিবলৈ হ'লে আমি কি কৰিব লাগিব, এই চুঙাকৃতি খুটাটো কালি উলিয়াব জানিব লাগিব। ঠিক তেনেদৰে এইটো এটা পাউডাৰ টেমা, মন কৰিছা পাউডাৰ টেমাটো চুঙা আকৃতি নহয় বাৰু, আৰু এটা ৰং পেঞ্চিলৰ টেমা, এইটো চুঙা আকৃতি। ইয়াত যিখন মেৰুৱা হৈছে কাগজে হওক বা প্লাষ্টিকে হওক মেৰুৱা হৈছে, ইয়াৰ মেৰিয়াবলৈ কিমান লাগিবনো তাক জানিবৰ কাৰণে কি কৰিব লাগিব, আমাৰ পৃষ্ঠ কালি উলিয়াব, চুঙা এই তলখনৰ পৃষ্ঠীয় কালি উলিয়াব জানিব লাগিব চুঙা আকৃতি। এতিয়া ধৰা ফেক্টৰীত তোমালোকৰ এটা দুটা পাউডাৰ নবনাই ন, বহুত বনাই নহয় বাৰু, গতিকে এইটো আমি তল আমি অকল যে এইটো পাউডাৰ টেমাটো মিলাই বুলি আমি কেতিয়াবা এনেকুৱা ধৰণৰ বস্তুত যদি কিবা কাগজ বা অন্য কিবা লেবেল লগাব লগা হয় তেনেহ'লে কিমানো লাগিব হিচাপটো আমি এই তলখনৰ জানি পৃষ্ঠীয় কালি উলিয়াব জানিব লাগিব। ঠিক তেনেদৰে আকৌ ৰুলাৰ যে তোমালোকে দেখিছা ন, ৰুলাৰ মাটি সমান কৰে যে, এতিয়া এনেকুৱা ৰুলাৰ এখনৰ চকাটো যদি 100 পাক ঘূৰে কিমান বৰ্গ মিটাৰ মাটিনো সমান কৰিব পাৰিব, খৰচনো কিমান পৰিব তাক তোমালোকে জানিবলৈও কি কৰিব লাগিব, চুঙা পৃষ্ঠ কালি উলিয়াব জানিব লাগিব। এতিয়া তোমালোকে চুঙাৰ পৃষ্ঠৰ কালি কেনেকৈ উলিয়াবা, এইটো এটা চুঙা মন কোৱাচোন, এইটো এটা চুঙা, ইয়াত তলকেইখন আছে তিনিখন আছে নহয় বাৰু, এখন এই দুখন আৰু এইখনৰ সৈতে তিনিখন নহয় বাৰু। এতিয়া মই প্ৰথমতে তোমালোকক এইখন পৃষ্ঠ কালি কেনেকৈ উলিয়াই দেখুৱাম, মন কৰিবাচোন। এইটো মেলি দিলত আমাৰ এইটো কি হৈছে, এইটো এটা চুঙা নহয় বাৰু, এই চুঙাটো মেলি দিলত কি কি আকাৰ হৈ গ'লগৈ, এইটো এইটো আয়ত হৈ গ'ল নহয় বাৰু। আয়তৰ আমি কালি সূত্ৰটো জানো, কিয় জানো, দিক পূৰণ প্ৰস্থ, এইটোৰ লগত এইটো পূৰণ কৰি দিলে আমাৰ কালি ওলায়। গতিকে দিকটো আমাৰ টুৱাইচ পায়াৰ, কেলৈ হ'ল টুৱাইচ পায়াৰ চোৱাচোন, এইটো এটা বৃত্তৰ পৰিধিটো হয়নে নহয় বাৰু, পৰিধিটো এই পৰিধিটোৱে হৈছে দীঘলীয়াত হয়নে, আৰু এইটো হৈছে কি হৈছে উচ্চতাটো, উচ্চতাটো মানে প্ৰস্থ, প্ৰস্থ উচ্চতাটো প্ৰস্থ হ'ল মানে এই এইটো উচ্চতাটো নহয় বাৰু, উচ্চতাটো এইচ বুলি লিখি আমি এইচ বুলি জানো, গতিকে দিক পূৰণ প্ৰস্থ হ'লে টুৱাইচ পায়াৰ ইনটো এইচ বুলি লিখি দিলে আমাৰ এইখন তলৰ কালি ওলাব। আৰু এই দুখনৰ কালি উলিয়াবলৈ হ'লে আমাৰ কি হ'ব মন কোৱাচোন, এই বৃত্তৰ আমি বৃত্তৰ কালি মানে সূত্ৰটো জানোৱেই, পায়াৰ স্কুৱাৰ, পায়াৰ স্কুৱাৰ হ'লে এখনহে হয়, পায়াৰ স্কুৱাৰ এটা উলিয়ালোঁ আৰু দুয়ে পূৰণ কৰিলে দুখন মানে তলৰ কালি ওলাই গ'ল হয়নে, আটাইকেইটা যোগ কৰি দিলোঁ, যোগ কৰি দিলত আমাৰ কি ওলাব আটাইকেইখন পৃষ্ঠ কালি ওলাব। এতিয়া আমি সূত্ৰটো কেনেকৈ কৰিম এতিয়া স্মৰণ কৰাচোন, সূত্ৰটো হ'ল কি মনত ৰাখিবা কথাটো, যে প্ৰথমতে তোমালোকক মই এইটো দেখুৱাইছোঁ, দুখন মুখ মানে খোলা মুখৰ পৃষ্ঠ কালি, এইটো খোলা মুখৰ মানে এইটো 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 চুঙাটো মন কৰিছা নে, চুঙাটো এইফালেও খোলা এফালেও খোলা, গতিকে অকল এইখনৰ কালি উলিয়াবলৈ হ'লে আমাৰ এতিয়া এইমাত্ৰ কৈ গৈছোঁ নহয় যে টুৱাইচ পায়াৰ ইনটু এইচ, এইটো টুৱাইচ পায়াৰ ইনটু এইচ হয়নে বাৰু, এইচ লিখিছেনে বাৰু এইচ, এইটোৱে ফৰ্মুলাটো বুজি পালা, এখন তলৰ আৰু আটাইখন তলৰ কালি উলিয়াই আমি শিকিছিলোঁ নহয়, এতিয়া কি বুলি শিকিছিলোঁ এইটো, কিন্তু পায়াৰ স্কুৱাৰ লিখিবলৈ কৈছিলোঁ, এইটো কিন্তু ফৰ্মুলাত আমি গ'লে আমি এনেকৈ লিখিলেই হৈ যাব, গম পাইছেনে, কি লিখিব লাগিব টুৱাইচ পায়াৰ ইনটু আৰ প্লাছ এইচ লিখি দিবা আটাইখন, আৰু যদি কয় এখন খোলা মুখ হয় যদি এইখন এনেকুৱা যদি হয় এইটো এখন খোলা মুখ এই দুখনৰ যদি উলিয়াবলৈ হয় এইখন এখনে যদি উলিয়াবলৈ হয় তেনেহ'লে আমি সূত্ৰটো কি হ'ব এইটো মন কৰাচোন, এইখনে এইখনে এইখন খোলা গতিকে এইখন কি হ'ব টুৱাইচ পায়াৰ এইচ প্লাছ পায়াৰ স্কুৱাৰ, তাৰমানে বুজি পাইছা নহয়, এইটো এইখন এইখন হ'ল আৰু এইটো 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 যোগ কৰি দিলে হৈ গ'ল, কি গ'লোঁ টুৱাইচ পায়াৰ এইচ প্লাছ পায়াৰ স্কুৱাৰ লিখি দিবা, এইকেইটা ফৰ্মুলা তোমালোকে মনত ৰাখিবা আৰু তোমালোকে ফৰ্মুলাবিলাক কি কৰিবা বেৰত আঁৰি থবা, মই এতিয়ালৈকে বহুতখিনি তোমালোকক সূত্ৰ দিলোঁ আটাইখিনি তোমালোকে বেৰত আঁৰি থৈ দিবা তেতিয়া সোনকালে মনত ৰ'ব, গম পাইছানে, ছবিয়ে সৈতে তেনেকৈ ধুনীয়াকৈ মনত ৰাখিবা। এতিয়া মই তোমালোকৰ অনুশীলনী অংক যিটো আছে 5 নম্বৰ অংকটোলৈ যাওঁ।
ইয়াত কৈছে এটা ৰুলাৰৰ ব্যাস 84 চেণ্টিমিটাৰ আৰু দীঘ 120 চেণ্টিমিটাৰ। এতিয়া ব্যাস বুলি ক'লে এইটো এখন ৰুলাৰ নহয় বা এখন ৰুলাৰ বুলি ধৰি লোৱা, এখন ৰুলাৰ যেনিবা ৰুলাৰখনৰ এতিয়া ব্যাসটো ইয়াৰ পৰা ইয়ালৈকে কিমান দিছে 84 চেণ্টিমিটাৰ, আৰু দীঘটো মানে ইয়াৰ পৰা ইয়ালৈ দীঘটো কথা কৈছে, ইয়াৰ পৰা ইয়ালৈকে দীঘটো আমি যিটো এইচ বুলি কৈছিলোঁ এইটো দীঘ বুলি কৈছে, এই দীঘটো 120 চেণ্টিমিটাৰ। তেতিয়া এখন খেলপথাৰ সমান কৰিবলৈ ৰুলাৰ মানে কি কৈছে, ৰুলাৰখনৰ 500 বাৰ ঘূৰ্ণনৰ আৱশ্যক হয়, 500 বাৰ এনেকৈ ঘূৰিব, তাৰমানে বুজি পাইছানে ৰুলাৰখন এনেকৈ কিমানবাৰ ঘূৰিব, 500 বাৰ এনেকৈ ঘূৰিব। 500 বাৰ যেতিয়া ঘূৰিব তেতিয়া কি কৈছে, 500 বাৰ ঘূৰাব পিছত প্ৰতি বৰ্গ মিটাৰত 75 পইচা হিচাপে খেলপথাৰখনৰ সমান কৰিবৰ কাৰণে কিমান খৰচ হ'ব, এতিয়া কথাটো বুজি পাইছা নহয়। এতিয়া তোমালোকৰ কেনেকৈ কৰিব লাগিব, এতিয়া প্ৰথমতে আমি কি কৰিব লাগিব গম পাইছানে, কৰিব লাগিব কি, এইটো চোৱা মন কৰা দিয়া আছে কি কৰিব লাগিব, ৰুলাৰৰ ব্যাস 84 চেণ্টিমিটাৰ আৰু ব্যাসাৰ্ধটো উলিয়াই ল'ব লাগিব, যিহেতু আমাৰ ব্যাসটোৱে দিয়া আছে। আমি সাধাৰণতে বৃত্ত কালি উলিয়াবলৈ হ'লে আমি ব্যাসাৰ্ধ লওঁ নহয় বা আৰ লওঁ নহয় বা, আৰু পৰিধি উলিয়ালোঁ আৰ লওঁ, গতিকে দুয়ে সন আধাই জানো ব্যাসৰ আধাটোৱে জানো, ব্যাসৰ আধাটোৱে কি হৈছে ব্যাসাৰ্ধ, গতিকে দুয়ে সন কৰি দিলোঁ নহয় বা। আৰু দীঘটো কিমান, 120 চেণ্টিমিটাৰ, দীঘটো বুজি পাইছা ন, ইয়াৰ পৰা কবি বুলি কৈছিলোঁ ইয়াৰ পৰা ইয়ালৈকে কিমান 120 চেণ্টিমিটাৰ। তাৰপিছত আহিছে ৰুলাৰৰ পৃষ্ঠকালি আমি উলিয়াবলৈ আমি ফৰ্মুলাটো জানো, পৃষ্ঠকালি এইটো পৃষ্ঠ এইখন গোটেই পৃষ্ঠখনৰ কালি আমি সূত্ৰটো জানো কি, টুৱাইচ পাৰ এইচ, আৰু ফৰ্মুলা মতে আমি বহুৱাই দিছোঁ আৰ মানে এইটো দেখিছা না, আৰ মানে 20 আৰু কি 42, এইচ মানে হৈছে কি 120 নহয় বাৰু 120, গতিকে কটাকটি কৰাৰ পিছত শেষত আমি পূৰণ কৰি যি কি পালোঁগৈ কি কৈছে 31,680 বৰ্গ চেণ্টিমিটাৰ পালোঁ নহয়। এতিয়া বৰ্গ চেণ্টিমিটাৰক আকৌ মিটাৰলৈ লৈ গ'লোঁ, মিটাৰলৈ নিলে কি কৰিব লাগিব, 100 পূৰণ 100 হৰণ কৰিব লাগিব, কি কাৰণে হৰণ কৰিব লাগিব, এক বৰ্গ মিটাৰত 100 পূৰণ 100 বৰ্গ চেণ্টিমিটাৰ থাকে, সেইকাৰণে আমি হৰণ কৰি দিলেহে আমাৰ বৰ্গ মিটাৰলৈ যাব। বৰ্গ মিটাৰলৈ যোৱাৰ পিছত আমি দশমিকলৈ নিলোঁ, দেখিছানে বাৰু দশমিকলৈ কেনেকৈ নিলোঁ মন কৰিবা, দশমিকলৈ এইটো যে দশমিক মই হৰণ নকৰাকৈ কৰিলোঁ, এইটো হৰণ আছে কি কেনেকৈ কৰিলোঁ চোৱা, ইয়াৰ সদায় মন কৰিবা এইটো শূন্য লগা হৰণ হৰণ অংকত সদায় সংখ্যাকেইটা একেকেইটাই থাকিলে নহয় বাৰু, আৰু ইয়াৰ তলত কেইটা শূন্য আছে, 4টা শূন্য, আৰু যদি দশমিকলৈ নিওঁ 4 ঘৰ আগত দশমিক দিলে হ'ল, 1, 2, 3 4 ঘৰ আগত দশমিক দিলোঁ হ'ল, বুজি পাইছা নিশ্চয়, আৰু যদি 3 ঘৰ আগত হ'লে 3 মানে যদি 100 পূৰণ কৰিলোঁ তেতিয়া 2 ঘৰ আগত দশমিক দিলোঁ নহয় বাৰু, গতিকে বগমিডাল নিলোঁ। এতিয়া পিছৰ দখলে আহিছোঁ, এতিয়া কৈছে যে ৰুলাৰখন এবাৰ ঘূৰ্ণন কৰোঁতে বাদ যায় কিমান, ইমান বৰ্গ মিটাৰ, তাৰমানে এই ৰুলাৰখন এইখন এইটো এইটো এপাক এনেকৈ এপাক ঘূৰা মানেই জানো এই ব এই এইখনৰ পৃষ্ঠকালিখন নহয় জানো, এই এই পৃষ্ঠখনৰ কালি নহয় জানো, গতিকে এইটো এবাৰ ঘূৰা মানে, গতিকে এবাৰত কিমান যাব, তেতিয়াহ'লে এবাৰত যাব ইমান বৰ্গ মিটাৰ, এইটো যাব 3.1680 বৰ্গ মিটাৰ যাব। তেতিয়াহ'লে 500 বাৰ যদি ঘূৰে তেতিয়াহ'লে 500 পূৰণ কৰি দিব লাগিব, পূৰণ কৰি দিয়াৰ পিছত আকৌ আহিলে শূন্য, দেখিছানে বাৰু মই এতিয়া দশমিক কেনেকৈ নিলোঁ মন কৰিবা, শূন্য কেইটা আছে, শূন্য 3টা শূন্য আছে, 3টা শূন্য বহাই দিলোঁ, 5×8=40 শূন্য এটাও আহিলে, দেখিলানে বাৰু পূৰণ কৰিলোঁ, তাৰমানে পূৰণ কৰাৰ পিছত আমি কেইঘৰ আগত দশমিক আছে, 4 ঘৰ আগত, 4 ঘৰ আগত দশমিক হ'লে তোমালোকে 4 ঘৰ আগত দশমিক দিবা, পূৰণকৈ 1 ঘৰ, 2 ঘৰ, 3 ঘৰ, 4 ঘৰ, 4 ঘৰ আগত দশমিক দিলোঁ, আৰু শূন্যকেইটা কাটি দিবা, দশমিকৰ পিছত শূন্যকেইটা প্ৰয়োজন নাই, তেতিয়াহ'লে কিমান বৰ্গ মিটাৰ হ'ল, 1,584 বৰ্গ মিটাৰ হ'ল, বুজি পালানে, সিমান 500 বাৰ ঘূৰিলে মানে সিমান বৰ্গ মিটাৰ যাব। এতিয়া খৰচলৈ আহোঁ, প্ৰশ্নটোত কি কৈছে, প্ৰতি বৰ্গ মিটাৰত খৰচৰ 75 পইচা, মানে এক বৰ্গ মিটাৰত খৰচৰ 75 পইচা, একে কথা এতেকে আমাৰ কি আহিলে, 1,584 বৰ্গ মিটাৰত খৰচ হয় কিমান হ'ব, এইটো পূৰণ কৰি দিবা, তোমালোকে দাঁতিত পূৰণটো দেখুৱাবা, তোমালোকে মই দেখুওৱা নাই, তোমালোকে দেখুৱাবা, তাৰপিছতে কিমান পালোঁ আমি, তেতিয়াহ'লে কিমান পইচা পালোঁ, 1,18,800 পালোঁ। এতিয়া পইচাটো আমি কি হ'লে লৈ যাম, টকালৈ লৈ যাম, টকালৈ নিলে আমাৰ কি হ'ব তোমালোকে জানাই, 2 ঘৰ আগত দশমিক আহিব, কি কাৰণে আহিব, 100 হৰণ কৰিব লাগিব, আৰু 100 হৰণ কৰা কি কাৰণে হৰণ কৰিম আমি, 100 পইচাত 1 টকা থাকে, গতিকে উত্তৰটো আমি তেতিয়া ৰং কৰা খৰচৰ পৰিমাণ কিমান পালোঁ, 1,188 পালোঁ নহয় বাৰু, গতিকে এইটো কৰিবা তোমালোকে, ঠিক আছে মই এতিয়া পিছৰ অংককেইটাক বুজাই দিওঁ তোমালোকে কৰিবা। এতিয়া 6 নম্বৰটোত কৈছে এখন খোলা কি কয় দৈ চুঙা এটাৰ ভূমি ব্যাসটো দিয়া আছে, তাৰপৰা উচ্চতাটোও দিয়া আছে, গতিকে বক্ৰ তল পিঠি কালি উলিয়াবলৈ কৈছে, তোমালোকে এইটো উলিয়াব পাৰিবা, এইটো ব্যাসাৰ্ধটো ধুনীয়াকৈ দিয়া আছে, উচ্চতাটো দিয়া আছে, তোমালোকে ফৰ্মুলাটোত কৰিবা, কোনটো ফৰ্মুলা আছিলে আমাৰ মনত আছে তোমালোকৰ,
এখন পৃষ্ঠকালি মানে এখন পৃষ্ঠকালি উলিয়াব দিলে আমাৰ এইটো ফৰ্মুলাটো কি আছিলে টুৱাইচ পাই আৰ ইষ্ট ফৰ্মুলাত কৰিবা। তাৰপিছত এই সাত নম্বৰত কৈছে এইটো কি কৈছে যে এইটো এটা আয়তীয় ঘনকৰ পৃষ্ঠকালি উলিয়াব লৈছে এইটো এইখিনি পৰা এইখিনিলে পাঁচ এইখিনি পাঁচ পাঁচ পোন্ধৰ হ'ল নহয়বা এইফালে দিশটো কিমান হ'লগৈ পোন্ধৰ হ'ল ইফালে গতিকে আৰু এইটো কিমান দিয়া আছে পাঁচ দিয়া আছে বুজিছানে এইফালেও পাঁচ হ'ল গতিকে তোমালোকে দিশটো পাঁচ হ'ল কি কয় পোন্ধৰ হ'ল আৰু প্ৰস্থটো কিমান হ'ল পাঁচ হ'ল আৰু উচ্চতাটো পাঁচেই হ'ব নহয় বাৰু গতিকে তোমালোকে এইটো আয়তীয় ঘনকৰ মুঠ পৃষ্ঠকালিটো উলিয়াবা। ঠিক তেনেদৰে আঠ নম্বৰটোত কিন্তু এইটো কথা মন কৰা কালিটো দিয়া আছে মুঠ কালিটো দিয়া আছে তোমালোকে কি উলিয়াব লাগে ভূমি ব্যাসটো উলিয়াব লাগে ব্যাসাৰ্ধটো প্ৰথমে উলিয়াই লৈ দুয়ে পূৰণ কৰি দিবা ব্যাসটো ওলাব গতিকে এইটো আৰু তোমালোকে কেনেকৈ কৰিবা এই আমাৰ এইটো ফৰ্মুলাতে এনেকৈ বহুৱাই লৈ টুৱাইচ পাই আৰ এইচ ইজুগেল কিমান 88 বহাই কৰিবা তোমালোকে বুজা ইজুগেল কিমান 88 এইটো সমাধান কৰিবা সমীকৰণ বনাই ল'বা সমীকৰণ বনালে আমাৰ প্ৰথমে ব্যাসাৰ্ধ ওলাব তাৰপিছত দুয়ে পূৰণ কৰিবা বুজি পাইছা। তাৰপিছত ন নম্বৰটো আহিলে কি এই মন্দিৰৰ এইটো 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 দেখিছে ন লম্ব বৃত্তাকাৰ খুঁটা বুলি কৈছে এইটো মই দেখুৱাইছিলোঁ তোমালোকক অলপ আগত তাৰপিছতে এইটো ব্যাসাৰ্ধ দিয়া আছে আৰু উচ্চতাটো দিয়া আছে তোমালোকে এটাৰ সেইটো তেনেকৈ এইটো উলিয়াই ল'বা এইটো ব্যা হেৰিটো এইটো ফৰ্মুলাতে কৰি উলিয়াই ল'বা উলিয়াই লৈ পিনে বক্ৰপৃষ্ঠ কালিটো উলিয়াই ল'বা উলিয়াই লৈ কি কৰিবা পঁচিছটা সূতা পঁচিছে পূৰণ কৰি দিবা তাৰপিছত প্ৰতি বৰ্গমিটাত খৰচ হোৱা এইটো আগৰ নিচিনাকৈ একেধৰণে কৰিবা এইটো প্ৰতি বৰ্গমিটাত এইটো আমি যেনেকৈ কৰিছোঁ খৰচ হয় সত্তৰ পইচা দিয়া আছে ইয়াত কিমান দিয়া আছে 8 টকা দিয়া আছে গতিকে তোমালোকে এইটো কৰিবা। আৰু এটা কথা তোমালোকে মন কৰিবা এইটো 28 চেণ্টিমিটাৰ আছে আৰু উচ্চতাটো 4 মিটাৰ আছে এতিয়া একক দুটা বেলেগ বেলেগ আছে গতিকে একে কৰি ল'ব লাগিব একে কৰিবলৈ হ'লে আমি হয় এইটো চেণ্টিমিটাৰ নিব লাগিব এইটো নহয় এইটো মিটাৰলৈ নিব লাগিব যিহেতু মিটাৰলৈ নিব লাগিব কিহৰ কাৰণে বৰ্গমিটাৰত আছে গতিকে আমি এইটো মিটাৰলৈ 28 চেণ্টিমিটাৰটো কিহলৈ নিব লাগিব মিটাৰলৈ নিব লাগিব মিটাৰ নিলে আমি কি লিখিব লাগিব খুটাৰ ব্যাসাৰ্ধ 28 চেণ্টিমিটাৰ সমান কিমান হ'ব এই 28টো 100ৰে হৰণ কৰিলে কি হ'ব মানে মিটাৰলৈ যাব বুজি পাইছানে কি কাৰণে যাব 100 চেণ্টিমিটাৰ সমান 1 মিটাৰ গতিকে এইটো উচ্চতাটো 4 মিটাৰ এইটো মিটাৰ মিটাৰ দুয়োটা একে হৈ কৰি ল'বা তোমালোকে ঠিক আছে তাৰপিছত তোমালোকৰ হিপিঠিত আৰু 10, 11 এই দুটা আছে এই দুটা প্ৰশ্ন কৰিবা তোমালোকে একদম ইজি অংক হয় এইকেইটা তোমালোকে একে হয় দুইটা আগৰকেইটাৰ সৈতে একে তোমালোকে কৰিবা ঠিক আছে নোৱাৰিলে মোৰ কমেণ্ট বক্সত লিখিবা তোমালোকে কিবা যদি অসুবিধা পোৱা ঠিক আছে আজিলৈ সামৰোঁ নেক্সট ভিডিঅ'টো চাবলৈ নাপাহৰিবা যিহেতু মই ইয়াৰ পাছৰ ভিডিঅ'ত 11.3 অনুশীলনীত থকা ঘনকৰ আয়তন আৰু চুঙাৰ আয়তন উলিয়াবলৈ শিকাম। আৰু এটা কথা মোৰ যদি আগৰ ভিডিঅ'বিলাক তোমালোকে চাবলৈ বিচৰা তেনেহ'লে মোৰ নামত চাৰ্চ কৰিবা পুণ্টনি গগৈ আৰু তেতিয়া সকলো ভিডিঅ' পাবা লগতে ছাবস্ক্ৰাইব আৰু লাইক দিবলৈ নাপাহৰিবা আৰু লগৰবিলাকলৈ শ্বেয়াৰ কৰিবা ভিডিঅ'বিলাক ঠিক আছে আজিলৈ আহোঁ ধন্যবাদ।